ওচৰৰ পৰা দেখুৱাই দিছোঁ, এনেকুৱা কালাৰ কৰি দিম, কোনো কৰা নাই, কোনো গাড়ীও মই আজিলৈকে এনেকুৱা কালাৰত দেখা নাই। তো দাদাই কৈছে পুৰা একদম আগতে যি কালাৰে থাকক এনেকুৱা চেঞ্জ হৈ যাব ন? চেঞ্জ হৈ যাব। তো আজিৰ পৰা আৰু ইউটিউব নকৰোঁ, এতিয়াৰ পৰা পেইণ্টিঙত সোমাই গ'লোঁ, এতিয়াৰ পৰা মই পেইণ্টাৰ হৈ গ'লোঁ আৰু পেইণ্ট কৰি আছোঁ এ চাওক। তো ৰিজুদেৱ আৰু ইউটিউবৰ ভিডিঅ' নাহে, চব পেইণ্টে কৰিম আৰু পেইণ্টৰ ভিডিঅ'ই পাব। তো একচুৱেলি পেইণ্ট নকৰোঁ, এনেই জাষ্ট মজাক কৰিছিলোঁ। তো একচুৱেলি মই মোৰ গাড়ীত ভাবিছোঁ পেইণ্ট কৰিম, তো তাৰ কাৰণে গুৱাহাটীত আহি কিছুমান গেৰেজত ভিজিট কৰি চাওঁ ক'ত মানে ভাল পেইণ্ট কৰাব পাৰোঁ গাড়ীত। তো তাৰ কাৰণে এই গেৰেজত আহিছিলোঁ, এম কে মটৰ্ছ। তো ইয়াত পেইণ্ট কেনেকুৱা ধৰণৰ হয় তাক অলপ চালোঁ ৰখি পেলাই বহুত টাইম। তো ইহঁতৰ লগত কথাও পাতিম মানে পেইণ্ট কেনেকুৱা হয়, কেনেকুৱা ধৰণে মানে একদম শ্বাইন আহি যায়। তো মই মোৰ গাড়ীৰ কাৰণে এখন পেইণ্ট কেটলগ চাইছোঁ এওঁলোকৰ পৰা। তো পেইণ্ট কেটলগখন একবাৰ মই চাই লওঁ। তো গাড়ীত কি পেইণ্ট কৰিম মই নিজে কনফিউজ, ভাবিছোঁ গাড়ীৰ কালাৰেই চেঞ্জ কৰি দিওঁ, অলপ মানে আনকমন কালাৰ কৰাৰ ইচ্ছা আছিলে। তো এওঁলোকৰ পৰা এখন পেইণ্ট কেটলগ মই ল'লোঁ, লোৱাৰ পিছত মই নিজে কনফিউজ হৈ গ'লোঁ। এয়া চাই লওক পেইণ্ট কেটলগ আৰু পেইণ্ট, গাড়ীৰো পেইণ্টৰ কেটলগ থাকে, যেনেকৈ আমাৰ ঘৰৰ পেইণ্টৰ কেটলগ থাকে গাড়ীৰো থাকে। তো ইয়াৰ ভিতৰত এয়া চাওক, গাড়ীৰ ভিতৰত আমি মানে গাড়ীত আমি এনেকুৱা এনেকুৱা ধৰণৰ কালাৰ কৰিব পাৰোঁ, য়েল্ল', তাৰপিছত টেক্সি য়েল্ল', গ্ৰীণ, আৰু বহুত কালাৰ আছে। এয়া চাওক সব ধৰণৰ কালাৰ পেইণ্ট কৰিব পাৰোঁ। তো মই ভাবিছোঁ একদম আনকমন কালাৰ পেইণ্ট কৰি দিম। এয়া চাই লওক। তো ইহঁতক ক'লোঁ যে মই মোৰ গাড়ীৰ কালাৰ চেঞ্জ কৰিম। তো ইহঁতে মোক এই গোটেই কেটলগটো দিছে, ইয়াৰ ভিতৰত মই কনফিউজ হৈ গৈছোঁ। বৰ্তমানটো মোৰ চিলভাৰ গ্ৰে নে গ্ৰে কালাৰ হৈ আছে, গ্ৰে হৈ আছে, ডাৰ্ক গ্ৰে হৈ আছে এইটোৱে। তো এতিয়া বেলেগ এনেকুৱা কৰি দিওঁ নেকি, পুৰা আনকমন হৈ যাব, এনেকুৱা কৰি পুৰা গাড়ীয়ে পেইণ্ট কৰি দিওঁ নেকি? তো বোলক পেইণ্টাৰৰ লগত একবাৰ কথা পাতি লওঁ ইয়াত, যে এনেকুৱা কালাৰ কৰিব পাৰি নে নোৱাৰি, বাকী কি কি কণ্ডিশ্যনছ আছে। তো বোলক একবাৰ ইয়াৰ যোনজন পেইণ্টাৰ আছে তেওঁৰ লগত ডিছকাশ্যন কৰি লওঁ। দাদা মই মোৰ গাড়ীত কালাৰ মানে কৰিম বুলি ভাবিছোঁ, হৈ যাবনে? হৈ যাব। এয়া চাই লওক কিমান আনকমন কালাৰ, কিমানমান খৰচা আহিব আৰু কিমান দিনমান লাগিব যদি মাৰুতি চুইফ্ট জেনেৰেল গাড়ীত কৰোঁ? ফুল গাড়ীটো কৰবাৰ গ'লে আপোনাৰ 35-40 হাজাৰ টাকা খৰচা আহিব। আৰু চেঞ্জ কৰা কিমান দিন লাগিব? এক সপ্তাহ লাগি যাব। তো এসপ্তাহ 8-10 দিন লাগিব। এসপ্তাহ 8-10 দিনত পুৰা কালাৰ চেঞ্জ হৈ যাব, হৈ যাব। অ'কে, তো ভাবিছোঁ একদম পুৰা আপোনালোকৰ কাৰণে। এয়া চাই লওক, ওচৰৰ পৰা দেখুৱাই দিছোঁ এনেকুৱা কালাৰ কৰি দিম, কোনো কৰা নাই, কোনো গাড়ীও মই আজিলৈকে এনেকুৱা কালাৰত দেখা নাই। তো দাদাই কৈছে পুৰা একদম আগতে যি কালাৰে থাকক এনেকুৱা চেঞ্জ হৈ যাব ন? চেঞ্জ হৈ যাব। আপুনি নিপ্পনৰ কোনটো প্ৰডাক্ট সবচে বেছি ভাল পায়? এম4 ক্লিয়াৰ, হ্যাঁ, আর টাইপ 2 পুরা জলদি হুকায়, কাম পুরা ফাস্ট হয়, সেই কারণে ভাল পায়। আর কাস্টমারও স্যাটিসফ্যাকশন পুরা আহে না? পুরা। আচ্ছা, আর আপনার গ্যারেজের নাম কি? এমকে মোটরস। কোন জায়গাতে আছিলে? ভেটাপাড়া, চারেলি। আচ্ছা, আর ইয়াত মানুহে কিও আইব, ইয়াত কি স্পেশালিটি আছে? তে কাম ফাস্ট হয়, পুরা পুরা ফাস্ট হয় আর খুনকালে হয় না? খুনকালে হয়। ওকে, তো আমার লগত আছে দাদা, আপনার নামটো জানাবো একবার। মোর নাম বাবুল ঠাকুরিয়া। বাবুল ঠাকুরিয়া ন? আর এনে রেস্ট কেতিয়া হয়, মানে উইক অফ কেতিয়া হয়? মোৰ চানডে হয়। চানডে হয় ন? তো সেইদিনা আপুনি কি কৰি বেছি ভাল পায়, মানে কামটো সদায় কৰি থাকে গোটেই উইকত কৰে, তো সেইদিনা আপুনি কি কৰি ভাল পায়? এনে ঘৰত থাকি মই খানা বনাই ভাল পাওঁ। আচ্ছা, মানে কুকিং কৰি ভাল পায় ন? তো কুকিং কৰি দাদাই ভাল পায়। তো কেতিয়াবা নিপনৰ পৰা কিবা জিকিছেনে? অঁ পাইছোঁ, মই নিপনৰ প্ৰডাক্টবিলাক কিনিলে স্কেন কৰিলে পইণ্ট পাওঁ, পইণ্টৰ পৰাই মাহত আমাক পইচাটো দি দিয়ে। পইচা দি দিয়ে ন? আচ্ছা, তেতিয়া কেনেকুৱা ফিল হয় যেতিয়া নিপনৰ পৰা পইচা পাইছে আপুনি? তেতিয়া বহুত ভাল লাগে যে আমি কামো কৰি আছোঁ, এক্সট্ৰাকেও এটা এক্সট্ৰাকে এক্সট্ৰাকে মানে পাই আছে ন, আৰু পেইণ্টো কৰি আছে, পেইণ্টৰ লগত এক্সট্ৰা উপায় আছে ন? দাদা আপুনি গেৰেজতো প্ৰায় 20 বছৰৰ পৰা কাম কৰি আছে, গেৰেজত সবতছে ভাল কাম আপোনাৰ কি লাগে? কাৰণ ইয়াত ইঞ্জিনো খোলা হয়, বেলেগ বহুত ধৰণৰ কাম হয়, সবতছে ভাল কাম আপোনাৰ কি? পেইণ্টিংটো ভাল লাগে। আপোনাৰ পেইণ্টিং ভাল লাগে ন? আচ্ছা, আৰু সবতছে ভাল ভেহিকেল, মানে আপোনাৰ ফেভৰেট ভেহিকেল কি পেইণ্ট কৰিছে আজিলৈকে? মাৰ্চিডিজ বেঞ্জ কৰিছোঁ। মাৰ্চিডিজ বেঞ্জলৈকে আপুনি পেইণ্ট কৰিছে? হয় হয়। আপুনি জানেনে নিপনে আপোনালোকক একদম ফেমিলিৰ নিচিনা ভাবে? হয় হয়, একেবাৰে ফেমিলিৰ নিচিনা ভাবে, কাৰণ আপোনালোকৰ পাৰ্চনেল এক্সিডেণ্ট ইনসুরেন্স আছে, করাইছেনে আপনার? করেছো, মোর লড়ার আপনার এডুকেটেড, হ্যাঁ, এডুকেশন ফান্ডও আছে, পাইছে, হ্যাঁ, 2 লাখৰ এক্সিডেন্টাল কভারেজ ইনসুরেন্স আছে। আচ্ছা, তো এক্সিডেন্টাল ইনসুরেন্স হয়ে গেছে ন আপনার? হয়ে গেছে। আর এডুকেশন ফান্ডও পাইছে? পাইছো। ওকে, আর আপনি মানে কাম যে করে আছে 20 বছৰ পৰা, যদি আপনার ইয়াত কাম করাব কারবার মন আছে, কোন জায়গাতে আহিব লাগিব সবচেয়ে ডাঙর কথা? আমার বেহারবাড়ি এজি কলোনি রোড, এজি কলোনি রোড নিয়ার হকি স্টেডিয়াম। হ্যাঁ, আর গ্যারেজের নাম কি আসলে? এসএন ইন্ডিয়া ওয়ার্কশপ। তো এসএন ইন্ডিয়া ওয়ার্কশপত আহিলে 20 বছৰৰ এক্সপিরিয়েন্স থাকা মানুষের পর নিপনের পেইন্ট, যার কোনো কমপ্লেন নাই, তাক দিয়ে আপনার গাড়ি পেইন্ট করাব পারিব।
দাদা আপোনাৰ নাম কি আছিল মোহাম্মদ হাফিজুর রহমান আচ্ছা আপোনাৰ ঘৰ কত আছিল মোৰ ঘৰ শিলচর শিলচর হয় আৰু ঘৰত কোন কোন আছে মোৰ ফেমিলি আছে তিনিটা বাচ্চা আছে মা আছে ঘৰত ন ঘৰত আৰু দিনত কিমান পেনেল পেইন্ট কৰে আপোনাৰ 7-8টা মান হৰে মানে 7-8টা হৈ যায় ন এটা পেনেল হৈ যায় সপ্তাহত 35-40টা হৈ যায় 40টা হৈ যায় আচ্ছা আচ্ছা 35-40টা এক সপ্তাহত কৰি দিব পাৰে আৰু আপোনাৰ সবতছে ফেভৰিট গাড়ী কি তে টয়টা ইনোভা ইনোভা ন ইনোভা ওকে গ্যারেজৰ নাম গৌৰী মটৰ গৌৰী মটৰ জয়নগৰ গৌৰী মটৰ জয়নগৰ গৌৰী মটৰ ন ইয়াত আহিলে গাড়ী পেইন্ট মানে পেইন্টৰ সব কাম হৈ যাব হৈ যাব আমি দেখা পাইছো বহুত গাড়ী পেইন্ট কৰি আছে ন আৰু কম দামত হৈ যাব হৈ যাব কম দামত খুনকালে হৈ যাব ন তো গুৱাহাটী জয়নগৰত গৌৰী মটৰ গৌৰী মটৰ গৌৰী মটৰত আহি আপোনালোকে আপোনালোকৰ পেইন্টটো কৰাব পাৰে তো দাদা নাম কি আছিল আপোনাৰ মোহাম্মদ জৈনুল হক আপুনি কেতিয়াবা ভাবিছেনে যে আপোনাক ছ'চিয়েল মিডিয়াত এনেকুৱা দেখুওৱা হ'ব বা আপোনাৰ ইণ্টাৰভিউ লোৱা হ'ব কেতিয়াবা এনেকুৱা ভাবিছেনে এইটো ভাবিছিলোঁ মানে আশা এটা আছিল যেতিয়া আজি পূৰ্ণ হৈ গ'ল ভালে লাগিল আচ্ছা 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 আশা এটা আছিল আশা মনতে আছিল মনত আছিল কিন্তু কোনো পূৰ্ণ কৰা নাই আজি হৈ গ'ল আজি পাই গ'ল অ'কে কিন্তু কেমান দিনৰ পৰা আছিলোঁ তো পা নাই নিপুণত পালো এই অ'কে কিন্তু আপোনাৰ গেৰেজখনৰ নাম কি আছিল আৰু এড্ৰেছ ক'ত আছিল গেৰেজৰ নাম হ'ল আমাৰ গেৰেজ হাতীগাঁও গুৱাহাটী এটাপাৰা বনগাঁও ফিল্ডত ইয়াত আহিলে আপোনাক পোৱা যাব আৰু এনেকুৱা মানে একদম পেইণ্ট কৰি নতুন কৰি দিব পাৰিব গাড়ী ন দাদা আপোনাৰ নাম কি আছিল নমস্কাৰ মোৰ নাম শ্ৰী বলৰাম দাস বলৰাম দাস আৰু আপুনি জানেনে ৰংগকে বাদশাৰ পৰা আপুনি মানে প্ৰাইজ গাড়ী বাইক জিকিব পাৰে গম পায় ন আৰু একদিনৰ কাৰণে যদি আপোনাক নিপন ৰংগকে বাদশা বনাই দিয়া হয় আৰু চব গাড়ীত যদি আপোনাক এটা কালাৰ কৰিব দিয়া হয় কি কালাৰ কৰিব আপোনাৰ ফেভৰেট কালাৰ কি ফেভৰেট কালাৰ পাল কালাৰ পাল কি পাল হোৱাইট পাল হোৱাইট মানে চব পাল হোৱাইট কৰিব যদি একদিনৰ কাৰণে দিয়া হয় ন ওকে আৰু বেলেগ কোনো কোম্পানী এনেকুৱা ছাপোৰ্ট কৰিছে আপোনাক আজিলৈকে এনেকুৱা কোনো কোম্পানী কৰা নাই বেলেগ কোনো কোম্পানী এনেকৈ ছাপোৰ্ট কৰা নাই আপোনাক ন ওকে আৰু আপোনাৰ গেৰেজৰ নাম কি আছিল এক্সেল অটোমোবাইল অটো ৱাক্স এক্সেল অটো ৱাক্স নিয়াৰ খৰুখজাই ষ্টেডিয়াম লখৰা ইয়াত আহিলে চব গাড়ী পেইণ্ট যিকোনো ধৰণৰ মাৰুতিৰ পৰা মানে বি এম ডাব্লিউ অডি যি গাড়ী হওক চেম একদম কোম্পানীৰ নিচিনা হৈ যাব ন ওকে আৰু সিহঁতৰ পেইণ্ট বুটো আছে মানে তাত হিটত পেইণ্ট কৰিব পাৰে ন একবার দেখাই দিম এসে লোক ইয়াত একদম পেইন্ট করি পুরা একদম কোম্পানির নিচিনা ফিনিশিং আই যাব কোম্পানির নিচিনা আই যাব না ওকে।